গোটা আকৃতিৰ দেশায়ন ক্লাছ এইটৰ মেথমেটিক্স চেপ্টাৰ নম্বৰ 10 এই পাঠটো পঢ়াওঁতে তোমালোকে বহুতে মোক ৰিকুৱেষ্ট কৰি আছা বহুত দিনৰ পৰা মই দিব পৰা নাই মোৰ বিশেষ ব্যস্ততাৰ কাৰণে আজি ভাবিছোঁ পাঠটো বুজাই দিওঁ পাঠটো একেবাৰে ইজি কিন্তু কোনোবাই নবুজালে বুজি নাপায় সেইটো কথা ইয়াত পাঠটোৰ নাম কি চোৱা গোটা আকৃতিৰ দেশায়ন যিবিলাক বস্তু গোটা ঠিক আছে যিবিলাক বস্তু এটা গোট এটা থাকে মানে সেই বস্তুবিলাক আমাক ভালকৈ দেখুৱাব এই পাঠটোত ঠিক আছে এতিয়া একেবাৰে সহজ পাঁচ মিনিটত এই পাঠটো বুজাই শেষ কৰিব পাৰি এটা আছে টু ডি এটা আছে থ্ৰী ডি টু ডাইমেনশ্যনেল থ্ৰী ডাইমেনশ্যনেল বা অসমীয়াত ক'বলৈ গ'লে দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক এতিয়া দ্বিমাত্ৰিক বস্তু কোনবিলাক কয় জানানে যিবিলাক বস্তু প্লেন আমি প্লেনত হেৰি কৰিব পাৰোঁ যেনে এটা বৰ্গ এখন কাগজত আঁকিব পাৰোঁ এটা বাকচ আমি এখন কাগজত আঁকিব পাৰিম জানো নোৱাৰিম নহয় এটা বাকচ ওপৰলৈ উঠি থাকিব হয় নাই সেইকাৰণে এটা বৰ্গ দ্বিমাত্ৰিক টু ডাইমেনশ্যনেল এটা বাকচ ত্ৰিমাত্ৰিক থ্ৰী ডাইমেনশ্যনেল গম পাইছানে আৰু যিটো বস্তু মানে এটা গোটা বস্তু আমি চকুৰে দেখোঁ তাৰ কেইবাটাও পিঠি থাকে সেইবিলাক থ্ৰী ডাইমেনশ্যনেল বস্তু বুলি কোৱা হয় যেনে এটা বৃত্ত আমি কি কৰিব পাৰোঁ এখন বহীত আঁকিব পাৰোঁ বহীখনত একদম লগ খাই থাকিব হয় নাই বহীখনত যদি আমি বৃত্তটো আঁকো বহীখনত লগ খাই থাকিব হয় নাই এইটো চোৱা হয়নে যদি এটা ফুটবল আনো ফুটবল কি আমি বহীখনত সমানকৈ হেৰি কৰিব পাৰিম নেকি নোৱাৰোঁ গতিকে বৃত্তটো দ্বিমাত্ৰিক আৰু ফুটবলটো ত্ৰিমাত্ৰিক এতিয়া ইয়াত কি উদাহৰণকেইটা চোৱাচোন এক বৰ্গ অঁ এইটো কি এইটো আয়তঘনক দেখাত আয়তঘনক লাগিছেনে তোমালোকৰ ঘৰত থকা সেই টিনৰ বাকচবিলাকে আয়তঘনক মানে আয়ত হয় আয়তটো কেনেকুৱা দেখিবলৈ দুযোৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল হয় নাই ঠিক তেনেদৰে আয়তঘনকটো আমাৰ বাকচটোৰ নিচিনা তাত কি হয় ছখন পিঠি থাকে এইটো চোৱা আয়তঘনক মই জুই চোলা এটা ৰাখি থৈছোঁ তাৰ কাৰণে এইটো আয়তঘনক এইটো আয়তঘনক হয়নে এতিয়া আয়তঘনকৰ কেইখন পিঠি থাকে এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন এইটো আয়তঘনক এইটো গতিকে এইটো কি বস্তু এইটো ত্ৰিমাত্ৰিক বস্তু আৰু যদি এটা আয়ত আঁকো তেতিয়াহ'লে সেইটো দ্বিমাত্ৰিক বস্তু মানে টু ডাইমেনশ্যনেল চিত্ৰটো চাই আমি ক'ব পাৰোঁ এইটো আয়তঘনক আয়তঘনকটো দ্বিমাত্ৰিক নে ত্ৰিমাত্ৰিক ত্ৰিমাত্ৰিক এইটো ট্ৰেপিজিয়াম এইটো ট্ৰেপিজিয়াম নহয় ট্ৰেপিজিয়াম হ'বলৈতো বাহু সমান্তৰাল হ'ব লাগিব এইটো সমান্তৰাল নহয় গতিকে এইটো চতুৰ্ভুজ এই চতুৰ্ভুজটো কি হয় দ্বিমাত্ৰিক গোটা বস্তু নহয়তো বহি ৰাখিব পাৰোঁ দ্বিমাত্ৰিক বৰ্গ দ্বিমাত্ৰিক চুঙা ত্ৰিমাত্ৰিক তাৰপিছত ফুটবল ত্ৰিমাত্ৰিক শংকু ত্ৰিমাত্ৰিক দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক মানে টু ডাইমেনশ্যনেল থ্ৰী ডাইমেনশ্যনেল মানে চুটিকে ক'লে টু ডি আৰু থ্ৰী ডি সেইটো কি হয় তোমালোকে ভালকৈ বুজি পালা তোমালোকে ক'বাচোন মই বাৰু কথাবিলাক বেছি শুদ্ধ অসমীয়াত কওঁ নেকি মই এইকাৰণে ভিডিঅ' বনাওঁ তোমালোকে যদি ইংলিছ মিডিয়ামৰ ল'ৰা ছোৱালী বা তোমালোকে যদি হিন্দীটো ভালকৈ বুজি পোৱা তেতিয়াহ'লে ঢেৰ চেনেল আছে তোমালোকে চাব পাৰা মই মানে চৰকাৰী স্কুলত পঢ়া অসমীয়া স্কুলৰ ল'ৰা ছোৱালীৰ কাৰণে ভিডিঅ'বোৰ বনাওঁ সিহঁতি যাতে এতিয়া ইংৰাজীত কথাবিলাক ক'লে সিহঁতি বুজি নাপায় মই নিজেই ল'ৰা ছোৱালী কেইটামান পঢ়াওঁ মই সেইকাৰণে কথাটো গম পাওঁ মানে সেইকাৰণে মই যিমান পাৰোঁ অসমীয়াত কওঁ তাৰপিছত কি আছে এইটো চোৱা অনুশীলনী 10.1 ডাইৰেক্ট গুচি আহিলোঁ ত্ৰিমাত্ৰিক ত্ৰিমাত্ৰিক বুজি পালা হৈ গ'ল কিবা এটা ত্ৰিমাত্ৰিক বস্তু থ্ৰী ডাইমেনশ্যনেল বস্তু কি থাকে এটা সন্মুখৰ পৰা ভিউ থাকে এটা ওপৰৰ পৰা এটা কাষৰ পৰা থাকেনে ভিউ এই ঘৰটো সন্মুখৰ পৰা চালে আমি এনেকৈ দেখিম কাষৰ পৰা চালে এনেকৈ দেখিম আৰু ওপৰৰ পৰা চালে এনেকৈ দেখিম হ'লনে অনুশীলনী 1.1 কি দিছে তলত কিছুমান ত্ৰিমাত্ৰিক বস্তু দিয়া হৈছে বস্তুবোৰৰ সন্মুখৰ ওপৰৰ আৰু পাৰ্শ্ব দৃশ্যবোৰ দিয়া আছে প্ৰতিটো বস্তুৰ অনুৰূপ সন্মুখ ওপৰ আৰু পাৰ্শ্ব দৃশ্যবোৰ চিনাক্ত কৰা সহজ এইখিনি কি হয় প্ৰথম স্কুললৈ যোৱা ল'ৰা ছোৱালীও পাৰিব এইটো বাকচ আচলতে ইয়াৰ মেইন পাঠটো এইটো 10 নম্বৰ পাঠ ন 11 নম্বৰ পাঠত আছে সেইকাৰণে তোমালোকক 10 নম্বৰ পাঠত অকণমান আভাসটো দি দিছে এইটো বাকচ বাকচটো এইটো কোনটো পাঠ বাৰু এইটো আমি সন্মুখৰ পৰা চালে দেখোঁ হয়নে আৰু এয়া কাষৰ পৰা চালে আৰু এইটো ওপৰৰ পৰা চালে দেখোঁ ইয়াত সেইটোৱে লিখিব দিছে এইটো সন্মুখ পাৰ্শ্ব দৃশ্য আৰু ওপৰৰ দৃশ্য এইটো গৰ্ডেজ নে আলমাৰি সন্মুখৰ পৰা চালে এইটো দেখিম কাষৰ পৰা চালে এইটো দেখিম ওপৰৰ পৰা চালে এইটো দেখিম এইখিনি আৰু কি বুজাম তোমালোকক মই কিতাপখন যদি সন্মুখৰ পৰা চাওঁ সন্মুখৰ পৰা নহয় ওপৰৰ পৰা চালেহে এনেকৈ দেখিম হয়নে এতিয়া সন্মুখৰ পৰা চালে আমি এনেকৈ দেখিম আৰু কাষৰ পৰা চালে এনেকৈ দেখিম ইটাটো ইটাটো এইটো কোনটো দৃশ্য বাৰু ওপৰৰ পৰা চালে এইটো দেখিম হয়নে ইটাটো সৰু বস্তু
সন্মুখ আৰু ওপৰটো তোমালোকে কনফিউজ নকৰিবা। ওপৰলৈ মুখ কৰি থকাটো ওপৰ, ওপৰ পাছালৈ এইটো দেখিম, কাষৰ পাছালৈ এইটো ছাইড দেখিম, আৰু কি হয় সন্মুখৰ পাছালৈ এইটো ছাইড দেখিম। এইখিনি কি বুজাম তোমালোকক, তোমালোকে নিজে চাই পেলাই বুজি পাবা, ঠিক আছেনে? এতিয়া কি হয়, যিবিলাক ত্ৰিমাত্ৰিক বস্তু সেই ত্ৰিমাত্ৰিক বস্তুৰ কাৰণে এটা সূত্ৰ আছে। এতিয়া ত্ৰিমাত্ৰিক বস্তু মানে এটা আমি মই ঘনক আঁকোচোন, ঘনকটো চামচোন কি কি আছে এটা ঘনক। এটা ঘনকৰ উদাহৰণ তোমালোকে দিব পাৰিবানে বাৰু? ঘনকৰ কি হয়, ছটা পিঠি সমান হয়, যেনে লুডুগুটিটো ঘনক, জুই চলা বাকচটো ঘনক হয়নে আয়ত্য ঘনক, জুই চলা বাকচটো আয়ত্য ঘনক, এইটো ঘনক আঁকিছোঁ দেই মই, এইকেইটা এইকেইটা লগ খুৱাই দিলে ঘনক হয়, ঠিক আছে? এতিয়া ঘনকৰ কেইখন পৃষ্ঠ আছে বাৰু? এইখন সন্মুখৰ পৃষ্ঠ, এইখন, এইখন সন্মুখৰ পৃষ্ঠ হ'লনে, এইখন পিছৰ পৃষ্ঠ, এইখন পিছৰ পৃষ্ঠ, দুখন পৃষ্ঠ হ'ল, প্লাছ এইখন ওপৰৰ পৃষ্ঠ, তিনিখন হ'ল, প্লাছ এইখন তলৰ পৃষ্ঠ, চাৰিখন হ'ল, চাৰিখন হ'ল, প্লাছ এইখন সোঁফালৰ পৃষ্ঠ আৰু এইখন বাওঁফালৰ পৃষ্ঠ, মুঠ কেইখন পৃষ্ঠ হ'ল ঘনকৰ, ছখন পৃষ্ঠ, ঠিক আছে? কেইখন হ'ল পৃষ্ঠ, পৃষ্ঠ মানে কি ফেচ, ফেচেছ, ফেচেছ কেইখন হ'ল ঘনকৰ, ছখন হ'ল। তাৰপিছত শীৰ্ষবিন্দু কেইটা চোৱা, শীৰ্ষবিন্দু মানে চুকৰ বিন্দু, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা, ঠিক আছে? শীৰ্ষবিন্দু মই থিয়হি থিয়হি ভিডিঅ' বনাইছোঁ, বহিবলৈ সুবিধা নাই। শীৰ্ষবিন্দু কি হয়, শীৰ্ষবিন্দু কি বুলি লিখিম, ভাৰ্টিক্স, ভাৰ্টিক্স, ভাৰ্টিক্স কেইটা পালোঁ, আঠটা পালোঁ। তাৰপিছত কাষ চোৱা, এতিয়া কাষ, এখন এখন কাষ, এখন দুখন তিনিখন চাৰিখন পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ, মুঠতে কাষ কেইটা পালোঁ, মোৰ আখৰ চাখৰ বেয়া আৰু সেইবোৰ নধৰিবা, বুজি লোৱা, কাষ বাৰটা পালোঁ, ঠিক আছে? এতিয়া ফেচটোক, এতিয়া আমাৰ এটা সূত্ৰ আছে চোৱা, প্ৰথমতে কিতাপখন মেলি সূত্ৰটো চাই লোৱা, এইটো এইটোক কোৱা হয় অয়লাৰৰ সূত্ৰ, লিখা আছে দেখিছেনে, অয়লাৰৰ সূত্ৰ কি, এফ প্লাছ ভি মাইনাছ ই ইকুৱেল টু টু, এফ প্লাছ এফ মানে ফেচ, ভি মানে ভাৰ্টিক্স, ই মানে এজ, এফ মানে কি হয় পৃষ্ঠ, ভি মানে শীৰ্ষবিন্দু, ই মানে এজ মানে কাষ। যদি কেইখন যিমানখন পৃষ্ঠ পাওঁ তাৰ লগত যিমানটা শীৰ্ষবিন্দু পাওঁ সেইটো যোগ কৰি যদি যিমানটা কাষ পাওঁ সেইটো বিগ কৰোঁ তেতিয়া ইকুৱেল টু পাওঁ, বা এইটো ফৰ্মুলা এনেকৈ লিখিব পাৰোঁ সহজে, কি লিখিব পাৰোঁ, এফ প্লাছ ভি ইকুৱেল টু ই প্লাছ টু। এতিয়া চোৱা ইয়াত, এতিয়া ইয়াত আমি হেৰি কৰি চাম, ইয়াত এফ কিমান আছে ফেচ ছিক্স, ভি কিমান পাইছোঁ ভাৰ্টিক্স এইট, ই কিমান পাইছোঁ টুৱেল্ভ প্লাছ টু, ছিক্স প্লাছ এইট ফৰ্টিন আৰু টুৱেল্ভ প্লাছ টু ফৰ্টিন, বুজি পালানে? এইটো নিয়ম, এইটো এইটো কি বুলি কোৱা হয়, অয়লাৰৰ ফৰ্মুলা। কিতাপত ইটো এইফালে মাইনাছ হৈ আছে, এনেকৈ ক'লে তোমালোকৰ যি ইচ্ছা যোনটোত কৰা মানে একেটাই, সেইটো অয়লাৰৰ সূত্ৰ, ঠিক আছে? তাৰপিছত আৰু নাই ইয়াত বুজিবলগীয়া, অনুশীলনী দহ দশমিক দুইটো চাই লোৱা পটককৈ, কি দিছে, এটা বহুফলকৰ শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা কমে বিছ আৰু বাৰ আৰু বিছ হ'লে কাষৰ সংখ্যা কিমান হ'ব, এটা বহুফলকৰ শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা, শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা, শীৰ্ষবিন্দু কিমান দিছে দহ দশমিক দুই এক, বহি লওঁ ৰ'বা নহ'লে আখৰখিনি বেয়া হয়, শীৰ্ষবিন্দু, শীৰ্ষবিন্দুটো কি বুলি কওঁ, ভাৰ্টিক্স, ইংৰাজী ৱৰ্ডটো লাগে আমাক, কিমান দিছে শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা, শীৰ্ষবিন্দু বাৰ, তল মানে ফেচ মানে পৃষ্ঠ, ফেচ, ফেচ দিছে বিছ, আমাক কিহৰ মান উলিয়াব দিছে, কাষৰ সংখ্যা মানে এইট,
ইডি জিই এইচ কি মানে উলিয়াব দিছে আমি জানোৱে দুখন ফৰ্মুলাটো হয় নাই আমি লিখি ল'ম অয়লাৰৰ ফৰ্মুলা মতে এফ প্লাছ ভি ইকুৱেল টু ই প্লাছ টু ওপৰ লিখি ল'ম অয়লাৰৰ ফৰ্মুলা মতে বা অয়লাৰৰ সূত্ৰ মতে এতিয়া ইয়াৰ মানকেইটা বহাই দিয়া এফ কিমান টুৱেণ্টি ভি কিমান টুৱেলভ ই উলিয়াব দিয়া ই উলিয়াব দিছে গতিকে ইটো ই কৰিয়ে ৰাখা প্লাছ টু টুৱেণ্টি প্লাছ টুৱেলভ টু থ্ৰী থাৰ্টি টু এইফালে টুটো প্লাছ হৈ আছে টুটো মাইনাছ কৰি দিয়া ইকুৱেল টু ই থাৰ্টি বা টু গ'লে থাৰ্টি টু বা টু গ'লে কিমান থাকিব থাৰ্টি থাকিব ইকুৱেল টু ই তাৰমানে এইটছৰ সংখ্যা কিমান কাষৰ সংখ্যা ত্ৰিছ গম পাইছানে বুজিবলগীয়া কথা এইটোৱেই এইটো সূত্ৰ আৰু টু ডি আৰু থ্ৰী ডি বস্তু কি কি হয় সেইটো বুজি পোৱা আৰু এই সূত্ৰটো গম পোৱা ঠিক আছে মই এটা কথা আচৰিত খাওঁ কেলে একে একে অংক তোমালোকক কৈ দিয়াৰ পিছতো আকৌ একে একে অংক বিচাৰা এটা একে ডিজাইনৰ অংক এটা কৰি দিয়াৰ পিছত ইটো অংক তোমালোকে নিজেই কৰিব পাৰিব লাগে এতিয়া চোৱা মই এক নম্বৰটো কৈ দিলোঁ তোমালোকে দুই নম্বৰটো নিজেই কৰিব পাৰিব লাগে ছেম টু ছেম অংক বুজি পালানে আৰু এইটো কি তিনি নম্বৰটো কি দিছে তলত দিয়া বহুফলক গোটাৰ বাবে অয়লাৰৰ সূত্ৰ পৰীক্ষা কৰা ইয়াত কি হৈছে ইয়াত চিত্ৰটো মানে ইমান ভালকৈ দিয়া নাই তোমালোকে তথাপিও হেৰি কৰি চাবা চিত্ৰটো ফেচ কেইখন আছে হিচাপ কৰি চাবা এইডছ কেইটা আছে হিচাপ কৰি চাবা আৰু শীৰ্ষবিন্দু কেইটা আছে হিচাপ কৰি চাবা অয়লাৰৰ ফৰ্মুলাটো পুট কৰি চাবা ঠিক আছে চিত্ৰটো ইমান ভালকৈ দিয়া নাই কাৰণে কৰিবলৈ ভাল হোৱা নাই মানে ইয়াত ভালকৈ নোলায় মানে ফেচ কেইটা আছে ইয়াত চোৱা ফেচ কেইটা আছে তুমি ভালকৈ ধৰিব নোৱাৰা কালাৰো বেলেগ বেলেগ কৰি দিছে ঠিক আছে আশা কৰিছোঁ তোমালোকে 100% বুজি পাইছা একদম চমুকে সহজভাৱে বুজাই দিছোঁ মই আৰু কি কৰিম আৰু আছে নেকি বাৰু আৰু নাই আৰু কি কৰিম ভিডিঅ' দিয়া অলপ দেৰিও হ'ব পাৰে বাৰু দেই মোৰ নেক্সট ভিডিঅ' দিয়া গৰমো ঢেৰ পৰিছে মোৰ কামো ঢেৰ হৈছে সেয়াই ভালে থাকা পঢ়া ঠিক আছে দেই আৰু 100% বুজি পালানে নাই কমেণ্ট কৰিবা